আজি আপোনাৰ লগত কি ঘটনা হৈছিলে সেইখিনি কথা আপুনি আজি বহলাই কওকচোন অলপমান কি হৈছিলে। মানে মই জুৰুটৰ পৰা আহি আছিলোঁ, মোৰ মানে সমানে সমানে এখন গাড়ী আহিছিলে ফৰ্ড টিগো গাড়ীখনে মানে অভাৰটেক কৰিব খুজিলে মোক। অভাৰটেক কৰাৰ পাছত মই অভাৰটেক কৰিব দিলোঁ, তাৰপিছত নাই তেখেতে অভাৰটেক নকৰি আকৌ ৰৈ দিলে। তাৰপিছত মই আকৌ গ'লোঁ, কৰাৰ পাছত মই চাইড লাগি কাটি গুচি আহিলোঁ। অহাৰ পাছত মানে তেখেতে মোক সুধিলে যে মই নুমিব লাগিব নেকি। মই তেতিয়া দাদাজনক প্ৰশ্ন কৰিলোঁ যে দাদা আপুনি কিয় ক'লে এনেকৈ, কিয় নুমাৰ কথা ক'লে। তাৰপিছত সেইখিনি যোৱাৰ পাছত গুচি আহি আপোনাৰ চানমাৰি যিটো ব্ৰিজ আছে, ব্ৰিজৰ টাৰ্ণিং লোৱাতে তেখেতে ৰখাৰ পাছত মোক ওলাই আহি পেলাই মানে পেটিত মানে ধৰি দৰ্জা চৰ্জা খুলি পেটিত ধৰি তেখেতে মোক মাৰপিট কৰিলে, মানে বেয়াকৈ মাৰিলে, গালি পাৰিলে, মই বাংলাদেশী বুলি ক'লে। মানে মই ক'লোঁ মোৰ যদি ভুল হৈছে আপোনালোকে মোক থানাত লৈ যাওক দাদা, মই চৰি পৰ্যন্ত ক'লোঁ, কিন্তু তেখেতে নামানি মোৰ ওপৰত মানে বেয়া বিহেভ কৰিলে, মোক বেয়াকৈ মাৰিলে। হয়, এই ঘটনাৰ বিষয়ে আমাৰ অল গুৱাহাটী কেব ড্ৰাইভাৰ ইউনিয়নৰ ছেক্ৰেটাৰী আজি ইয়াতে চানমাৰি থানাত উপস্থিত হৈছিলে। আপুনি এই ঘটনাৰ বিষয়ে কি ক'ব খোজে? নমস্কাৰ, মই অনিৰুদ্ধ দাস, অল গুৱাহাটী কেব ড্ৰাইভাৰ ইউনিয়নৰ সাধাৰণ সম্পাদক। আজি থলুৱা শিক্ষিত যুৱকসকলে নিজৰ জীৱিকাৰ তাৰণাত কেবখন চলাই যেনেকৈ মানে নিজৰ জীৱিকা নিৰ্বাহৰ ব্যৱস্থা কৰি আছে, তেনেকুৱা ক্ষেত্ৰত সমূহ মহানগৰীবাসীক যাতায়াতৰ সুচল কৰাৰ বাবে দিনে নিশাই এই কেব চালকসকলে নিজৰ শ্ৰমেৰে নিজৰ উপাৰ্জনৰ লগতে তেওঁলোকক যাতায়াতৰ সুবিধা কৰি দি আছে। কিন্তু তেনেকুৱা স্থলত এচাম আমাৰ যাত্ৰীৰূপী দানৱে তালিবানী কাইদাৰে কিছুমান চালকক মানে অমানৱীয় অত্যাচাৰ কৰে। এই বাৰ্তাৰ যোগেৰে এতিয়া নিশা 11:16 হ'ল, সমূহ আমাৰ যাত্ৰীসকলক অনুৰোধ কৰিব বিচাৰোঁ যাতে এনেকুৱা ধৰণৰ তালিবানী অত্যাচাৰ বা কোনোবা যদি চালকৰ কিবা ভুল হৈছে, আইন আছে, আইনৰ ওচৰত তেওঁলোকে গোচৰ তৰক, তেতিয়াহ'লে নিশ্চিতভাৱে চালকজনেও সুৰক্ষিত হ'ব আৰু তেওঁলোকেও নিশ্চয় নিজৰ ন্যায্য বিচাৰ পাব। হয়, আপোনালোকে এতিয়া চানমাৰি থানাত আজি এই বিষয়ে কিবা কেছ ৰুজু কৰিছে নেকি? হয়, আমি এইমাত্ৰ চানমাৰি থানাত এই আমাৰ যিজন মানে চালকে এই ঘটনাৰ মানে সন্মুখীন হৈছিলে তেখেতৰ মানে সপক্ষে আমি কেছ এটা আমি ৰুজু কৰি আহিছোঁ আৰু চানমাৰি থানাই আমাক আশ্বাস দিছে যে তেখেতে ন্যায় পাব। ধন্যবাদ। আচ্ছা, অল গুৱাহাটী কেব ড্ৰাইভাৰ ইউনিয়ন আৰু অল অসম কেব মজদুৰ সংঘই আজি যিটো ঘটনা হৈ গ'ল, এই ঘটনাৰ বিষয়ে কি ক'ব? প্ৰথমেই আচলতে মই অল গুৱাহাটী কেব ড্ৰাইভাৰ ইউনিয়ন আৰু আমাৰ সদৌ অসম কেব মজদুৰ সংঘৰ বিষয়ববীয়া আৰু সতীৰ্থসকলক ধন্যবাদ জ্ঞাপন কৰিম। এইটো কাৰণেই যে এই ৰাতিও আমাৰ সতীৰ্থ চালকজনক বিপদত পৰাৰ কাৰণে যিটো মানে সহায় কৰাৰ মানসেৰে দৌৰি আহিলে, তাৰ কাৰণে মই পুনৰবাৰ ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিম। আৰু লগতে ক'ম, আমাৰ এই কেব চালক সতীৰ্থসকলক আজি যদি সমাজত এনেদৰে যদি তেওঁলোকে চৰ লাঠি ভুকুকিল খাই যদি এমুঠি অন্নৰ কাৰণে যদি চৰ লাঠি ভুকুকিল খাবলগীয়া হয়, তেতিয়াহ'লে আমি কিদৰে অসমত বসবাস কৰিম, এইখন আমাৰ অসম বুলি আমি কেনেকৈ ক'বলৈ পাৰিম। আমি বিচাৰিছোঁ যে আমি কেব চালকসকলে খুব সততাৰে, খুব আত্মসন্মানেৰে আমি কামটো কৰি আমাৰ ঘৰ সংসাৰ, আমাৰ বৃদ্ধ পিতৃ মাতৃক আমি জীয়াই ৰখাৰ এটা চিন্তা কৰি আছোঁ। তেনে অৱস্থাত সৰু সৰু কথাক ইছ্যু কৰি যদি আমাক এনেদৰে ৰাজপথত বেল খুলি পিটা হয়, আমাক এনেদৰে চৰকিল দিয়া হয়, এনেকেদৰে ভুকু দিয়া হয়, তেতিয়াহ'লে আপোনালোকৰ মাজৰে এজন অসমীয়া হিচাপে আমি কেনেকৈ কাম কৰিম, আমি ক'লৈ যাম, সেইটো আমাক বিচাৰ লাগে। গতিকে মই সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক এটাই কথা অনুৰোধ কৰিছোঁ, অনাগত দিনত আপুনি আমাৰ এই চালকসকলৰ কাৰণে যাতে নিশ্চিত নিৰাপত্তাৰ ওপৰত কিবা এটা ব্যৱস্থা গ্ৰহণ কৰি দিয়ে, তাৰে অনুৰোধ কৰিছোঁ। আপোনালোকৰ আইনৰ ওপৰত সম্পূৰ্ণ ভৰসা আছে? নিশ্চয় আমাৰ আইনৰ ওপৰত সম্পূৰ্ণ ভৰসা আছে, কাৰণেই আজি আমি চানমাৰি থানাত আহি এই ৰাতিখন উপস্থিত হৈছোঁহি। আমি নিজে কোনো ধৰণৰ বেয়া সিদ্ধান্ত লোৱা নাই। আমাৰ ল'ৰা এতিয়াও বৰ মানে গৰম হৈ আছে, আমাৰ ল'ৰাবিলাকৰ খং উঠিছে যে আচলতে সেই দোষীজনক আমি নিজেই যাওঁ, ব্যৱস্থা লওঁ। আমি এটাই কৈছোঁ যে আমি আইনৰ ওপৰত, আইনৰ ওচৰৰ দ্বাৰস্থ হওঁ, আইনৰ ওপৰত আমাৰ আস্থা আছে, ভৰসা আছে। ধন্যবাদ। অসমৰে অসমীয়া বাসিন্দা, থলুৱা অসমীয়া কেব চালক হিচাপে আজি যে আমি এনেকুৱা অচিনাকি দুৰ্বৃত্ত বুলি ক'ব লাগিব, এই দুৰ্বৃত্তৰ পৰা যে মাৰ খাবলগীয়া অৱস্থা হৈছে, এই ক্ষেত্ৰত যদি সঁচাই পুলিচ প্ৰশাসনে যদি আমাক সহায় নকৰে তেনেহ'লে আমাৰ ভৰসা ক'ত থাকিব? এতিয়া আমি এই আজি যিটো ঘটনা, এই ঘটনাটো হোৱাৰ লগে লগে আমাৰ যিবিলাক সদস্য আছিলে কেব চালক, প্ৰায় 200 ল'ৰা আমাৰ ইয়াতে আহি উপস্থিত হৈছিলে। আমি তেওঁলোকক সান্ত্বনা দি তেওঁলোকক ঘৰে ঘৰে পঠাই দিছোঁ যে আমি ইয়াৰ কাৰণে আইন কানুনৰ ব্যৱস্থা আছে, আমি সম্পূৰ্ণ আইনৰ প্ৰক্ৰিয়াৰে এই গোটেই প্ৰক্ৰিয়াটো আইনৰ প্ৰক্ৰিয়াৰে লৈ যাম। আৰু যি ঘটনা হৈছে এই ঘটনাটো আমি ইতিমধ্যে আমি কেছটো ইতিমধ্যে দিয়া হৈছে, আৰু ইতিমধ্যে আমাৰ অল গুৱাহাটী কেব ড্ৰাইভাৰ ইউনিয়ন আৰু
অল অসম কেব মজদুর সংঘ এই দুটা সংগঠনে ঘটনা পোৱাৰ লগে লগে আহি পেলাই এই ভিক্টিম যিজনে যিজনক ধৰি পেলাই শাৰীৰিকভাৱে নিৰ্যাতন চলাইছিল তেখেতক আমি উদ্ধাৰ কৰোঁ। উদ্ধাৰ কৰি মেডিকেল কৰাই পেলাই আমি থানাত লৈ আহিছোঁ। বর্বরভাবে মানে এনেকা আচরিত ধরনের মানু এজন যদি গই থাকা অবস্থাত গাড়িখন কোনো কথা নোহাকে রাস্তাত গাড়িখন রখাই পেলায় তেও কোনো কথা নোহাকে তেও নমাই পেলায় আনি গুরুলা গুরুলকে পিটিব আকো তেওরে পেন খুলি পেলায় পেন্টর বেল্টে দি যেটু হিসাবত প্রহার করেছে এটু খুব গরিহনা আর নিন্দনীয়। কারণ এনেকা ঘটনাক আমি ধিক্কার দিছো, এনেকা ঘটনা যাতে ভবিষ্যতে পুনরায় নহয় তার কারণে আমি অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আমি শর্মা স্যারের উপর আমি এখিনি আমার উপর দৃষ্টি রাখিবর কারণে অনুরোধ করেছো যে আমি কেব চালক হিসাবে আমি গুয়াহাটী মহানগরীর একটা জীবন জীবিকা নির্বাহ করব আমি সুন্দরভাবে একটা সকল রাইজক সহায়ের কারণে এই রাতিখন এটা সুন্দরভাবে আমি সার্ভিস দিয়ার যদি এনেকা ধরনের আমি পুরস্কার পাবলিয়া হয় তেনেহলে আমি কি হিসাবে আমি গাড়িখন চলাম। আৰু আপোনাৰ হেৰি কমিশনাৰ কৈছে নেকি আপোনালোকে? হয়, এই ক্ষেত্ৰত আমি কমিশনাৰ মানে আমি এই ক্ষেত্ৰত আমি আহিছোঁ চানমাৰী থানাত, ইতিমধ্যে কেছটো ৰুজু কৰা হৈছে। এই ক্ষেত্ৰত অহাকালি আমি চাই লওঁ আজি কেছটো তেওঁলোকে কি হিচাপে গ্ৰহণ কৰে, অহাকালি তেওঁ ভিক্টিমজনক তেখেতসকলে আনে কি নানে, যদি নানে যদি নানে তেনেহ'লে দুয়োটা সংগঠনে লগ হৈ পেলাই এই কেব চালকজনে উপযুক্ত তেওঁ ন্যায় পাব লাগিব। উপযুক্ত ন্যায় নোপোৱালৈকে আমাৰ এই সংগ্ৰাম যদিহে কোনো ধৰণৰ ব্যৱস্থা নলয় তেনেহ'লে আমি ইয়াৰ ওপৰত যথাযথ আমি সংগঠনে যি কৰিব পাৰোঁ সেই হিচাপে আমি তেওঁলোকক দাবী জনাম। আপোনালোকে ভিডিঅ'খন ভাল লাগিছে নিশ্চয় শ্বেয়াৰ কৰি দিব, লাইক কৰি ল'ব, ছাবস্ক্রাইব কৰি ল'ব যাতে মোৰ ভিডিঅ'গুলো আপোনালোকৰ আপডেট পাই থাকিব। ধন্যবাদ।